Raha Tollgate to top top poristity. Tollgate or Kormosari Torko Judha, Ohom Jatiotabadi Jubosatra Porikoda, Nogao Zilla Homitir. Guahatilu Harpot, Raha Tollgate, Kor Prodanokloi, Kormosari Kondo Judha Kliptohoi, AJYCPৰ Dolto. Tollgate or Kormosari, Kormorota Obostate, Hura Pankori, Jubosatra Porikoda Hodishok Akromon or Sesta Solar Ovijuk, even a Gotona Kendrokuri Tollgate or Birute, Andulon or Logote, Ajahar Dakilkura Hunkar, Jubosatra Porikoda, Logote Ohom Jatiotabadi Jubosatra Porikoda, Nogao Zilla Homitir Hodish. সকলে রহা টোলগেটত সাব্যস্ত করে প্রতিবাদ আজি আমি গুৱাহাটীলে গৈ থকাৰ সময়ত ইয়া টুলগেটত গুণ্ডা বাহিনীয়ে মদ খাই ৰহা টুলগেটত ৰহা টুলগেট আৰু অন্যান্য টুলগেটৰ গোটেই কথাখিনি জানা কিন্তু ৰহা টুলগেটত খুদ আজি অসম জাতীয়তাবাদী যুৱছাত্ৰ পৰিষদৰ আমি নেতাকৰ্মী সকল গুৱাহাটীলে গৈ থকাৰ সময়ত মদ খাই যি এক ভেৰনিয়া গুণ্ডা বাহিনী আমাক আক্ৰমণ কৰিছে তাৰ বিৰুদ্ধে আমি যেতিয়া কবলৈ গৈছো তেতিয়া কিন্তু আমাৰ হতিঠক আক্ৰমণ কৰিছে হাতত আঘাত প্ৰাপ্ত কৰিছে আৰু এই কথাবতৰা বিলাক কবলৈ যাওঁতে তেওঁলোক পলাইছে আমি পুনৰ কৈছো তেওঁলোক পলাইছে আমি তেখেতসকলক মাতি আনিছো আমি ইয়াত এক ঘণ্টা সময় ৰলো তেওঁলোক ইয়াৰ পৰা পলাই পত্ৰং দিলে আমি অসম জাতীয়তাবাদী যুৱছাত্ৰ পৰিষদৰ যে কৈছো যে আমি ইয়াৰ এজাহাৰ দাখিল কৰিম আৰু পৰৱৰ্তী সময়ত ইয়াৰ কাৰ্যসূচী কৰিম টুলগেট সমূহ যে অবৈধ ৰহাৰ টুলগেটটো সম্পূৰ্ণৰূপে এটা অবৈধ টুলগেট খুনাপুৰৰ টুলগেটটো 60 কিলোমিটাৰ ভিতৰত নীতিন গাডকাৰীয়ে গোটেই কথাবতৰাবিলাক কৈছে এই ৰহা টুলগেটৰ বিৰুদ্ধে যি কাৰ্যসূচী অসম জাতীয়তাবাদী যুৱছাত্ৰ প্ৰথমতে লৈছিলে আজি কবতে স্থিতি স্পষ্ট আৰু অসমবাসী ৰাইজক আমি কব বিচাৰিছো যে টুলগেটবিলাকত কেতিয়াও টুলটেক্স আপোনালোকে নিদিব চিটি 18ত আমি